লোকসভা নির্বাচনৰ প্ৰাক্ষণত মেঘালয়ৰ মুখ্যমন্ত্ৰীয়ে নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ বৈঠক গুৱাহাটীৰ হোটেল ৰেডিশ্যন ব্লুত অনুষ্ঠিত হয়। এই বৈঠকখন হিমন্ত বিশ্ব শৰ্মাৰ লগতে অগপৰ দুই নেতা কেশৱ মহন্ত আৰু অতুল বৰাৰ সৈতেও বৈঠকত মিলিত হয় মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা। লগতে অসমৰ কেইবাটাও সংগঠনৰ নেতাৰেও বৈঠকত মিলিত হয় মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকী। এক ব্রেকিং নিউজ, দুধনৈ বিধ্বংসী অগ্নিকাণ্ডত জাহ গল কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান। ডমৰা ৰোডত থকা জোতা চেণ্ডেলৰ গুদাম এটাত পুৱা সংঘটিত হয় অগ্নিকাণ্ড। বিধ্বংসী জুইত জাহ গৈছে জোতাৰ গুদাম, এখন মেডিচিনৰ হোলচেলৰ লগতে এটা জিমো। এই অগ্নিকাণ্ডত ভস্মীভূত হৈছে। সাতখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহি জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখে। জুইত কোটি টকাতকৈ অধিক সম্পত্তি নষ্ট হয়। আৰু দুধনৈৰ দৃশ্যাৱলী দেখুৱাইছো। দুধনৈত সংঘটিত হৈছে বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। অগ্নিকাণ্ডত জাহ গৈছে কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান। ডমৰা ৰোডত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। জোতা চেণ্ডেলৰ গুদাম এটাত পুৱাই প্ৰথমে সূত্ৰপাত ঘটে জুইৰ, আৰু জুইৰ এই লেলিহান শিখাই আগুৰি ধৰে কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানক। বিধ্বংসী জুইত জাহ যায় জোতাৰ এটা গুদাম, এখন মেডিচিনৰ হোলচেলৰ লগতে এটা জিমো। এই অগ্নিকাণ্ডৰ ফলত ভস্মীভূত হৈছে। সাতখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহি জুই নুমুৱাৰ চেষ্টা অব্যাহত ৰাখে। জুইত কোটি টকাতকৈ অধিক সম্পত্তি নষ্ট হয়। পুৱাতে বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে দুধনৈত। দুধনৈত বিধ্বংসী অগ্নিকাণ্ডত জাহ গৈছে কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান। ডমৰা ৰোডত থকা জোতা চেণ্ডেলৰ এটা গুদামত পুৱাই জুই সূত্ৰপাত ঘটে, আৰু পৰৱৰ্তী মুহূৰ্ততে জুইৰ এলেলিহান শিখাই আগুৰি ধৰে কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানক। বিধ্বংসী জুইত জাহ গৈছে জোতাৰ এটা গুদাম আৰু লগতে মেডিচিনৰ হোলচেল আৰু এটা জিম আছিল সেই অঞ্চলটোতে, আৰু এই জিমটো সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে অগ্নিকাণ্ডৰ ফলত। সাতখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহি জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখে। জুইত কোটি টকাতকৈ অধিক সম্পত্তি নষ্ট হৈছে বুলি জানিব পৰা গৈছে। বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে দুধনৈত। উপস্থিত আছে আমাৰ সাংবাদিক অৰূপ নাথ। অৰূপৰ পৰা সবিশেষ তথ্য জানিম। অৰূপ, কেইখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান ভস্মীভূত হৈছে অগ্নিকাণ্ডৰ ফলত? হয় হিমাশ্ৰী, ৰাতিপুৱা 6 বজাতে এই অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছিলে, আৰু এতিয়ালৈকে দুখনকৈ যি ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। তাৰে ভিতৰত এখন যি মেডিচিনৰ হোলচেলাৰ আছিলে আৰু এখন জোতা চেণ্ডেলৰ গুদাম এটা আছিলে, সম্পূৰ্ণৰূপে ধ্বংস হৈছে। আৰু এটা ভাল খবৰ ক'ব লাগিব, যদিও দুখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান ধ্বংস হৈছে, আন আন দোকানলৈ বা ব্যৱসায়িক প্ৰতিষ্ঠানলৈ জুই যি লেৰিয়ান শিখা আগবাঢ়িব ধৰিছিলে, আচলতে সেয়া অগ্নি নিৰ্বাপক বাহিনীৰ সাতখনকৈ যি বাহনে সেয়া বন্ধ কৰিবলৈ সক্ষম হৈছে। এতিয়া সম্পূৰ্ণ কণ্ট্ৰলত আহিছে জুই আৰু প্ৰায় নুমুৱা দিশে আগবাঢ়িছে। সাতখনকৈ যি অগ্নি নিৰ্বাপক বাহিনী গাড়ী আহিছিলে, মেঘালয়ৰ পৰা আহিছিলে, কামৰূপৰ পৰা আহিছিলে, আৰু গোৱালপাৰা বিভিন্ন প্ৰান্তৰ পৰা এই অগ্নি নিৰ্বাপক বাহিনী বাহনখিনি আহিছিলে। আৰু দুধনৈ আৰক্ষী যি তৎপৰতা আচলতে সেয়া মানিব লাগিব, আৰু দুধনৈ আৰক্ষী তৎপৰতাৰ ক্ষেত্ৰতে আচলতে বহুকেইখন ব্যৱসায়িক প্ৰতিষ্ঠান জুই সংগমৰ পৰা বাচিবলৈ সক্ষম হৈছে। গোলাঘাটৰ কুশল কোঁৱৰ চিভিল হাস্পাতালত উত্তেজনা। নিশা চিকিৎসালয়খনত সুৰা শক্ত আৰক্ষীৰ অটপালি। মদ্যপান কৰি ৰোগীৰ অভিভাৱকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে আৰক্ষীৰ বিৰুদ্ধে। মাতাল আৰক্ষীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে ক্ষুব্ধ অভিভাৱকে। ৰাইজে ঘেৰাও কৰিলে চিকিৎসালয় চৌহদৰ আৰক্ষী চাউনী। আৰক্ষীৰ অটপালিত গোলাঘাট চিভিলত চৰম নিৰাপত্তাহীনতাত এতিয়া ভুগিছে ৰোগীৰ লগতে ৰোগীৰ আত্মীয়। গোলাঘাটৰ কুশল কোঁৱৰ চিভিল হাস্পাতালত নিশা উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হয়। নিশা চিকিৎসালয়খনত সুৰাসক্ত আৰক্ষীৰ অটপালি। মদ্যপান কৰি ৰোগীৰ অভিভাৱকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে আৰক্ষীৰ বিৰুদ্ধে। মাতাল আৰক্ষীৰ বিৰুদ্ধে নিশাই প্ৰতিবাদ সাব্যস্ত কৰে ক্ষুব্ধ অভিভাৱকসকলে। ৰাইজে ঘেৰাও কৰিলে চিকিৎসালয় চৌহদৰ আৰক্ষী চাউনী। আৰক্ষীৰ অটপালিত গোলাঘাট চিভিলত চৰম নিৰাপত্তাহীনতাত ভুগিছে ৰোগীসকল। ল'ৰাটো মোৰ সেইটোৱে বুলি তাৰপৰা একদম গৈ পেলাই ধাই ধুই মাৰিছেগৈ নহয় এই ছাৰে ক'লেও হয় ভালমতে একদম ধাই ধুই খোৱা বুলিহে গৈছে মানে চবকে ঠেলা ফুৰিকে লিখি দিছেগৈ। বোলে আপুনি কোন বোলে কি কথা ধেৰ দম দিছেগৈ? তাৰ মানুহজনী চুপ আছে, তাক কৈছে যেনিবা মদ খাইছে বুলি ক'লত সিহঁতি খং কৰিছে। অঁ মদ খাই আহিছে আকৌ মাৰিছে আকৌ বিনা চব চু বুলি কৈছে। এতিয়া আমি পুলিচ আমি তাত বহি আছিলোঁ পেচেণ্টৰ লগত, বহি থকাৰ লগে লগে তেওঁলোক আহিলে খাই ফিটিং হৈছে। ভাল মতে ক'লেও বোলে আপোনালোকে ওলাই দিয়ক, আমাৰ এনেকুৱা ডিউটি এটা হৈছে, কিন্তু তেওঁবিলাকে সেইটো নক'লে, লাষ্টত গৈ পেলাই মাৰপিট কৰিছে।
কৈ পেলাই তেওঁলোকে কথাবোৰ বেয়াকৈ কৈছে তাৰমানে এই আটাইকেইজন তিনিজনে খাইছে পেচেণ্টৰ লগত দুই তিনিটা মানুহ মতা মানুহ শুই আছে শুই থকাৰ কাৰণে আপোনালোকে বাহিৰত যাওক পেচেণ্টৰ লগত এজন মানুহে থাকিব লাগিব সেইবোৰ কোৱাৰ কাৰণে মতা মানুহবোৰ উলিয়াই দিলোঁ উলিয়াই পিনি আমি চিধা এইফালে ভালকৈ গুচি আহিলোঁ আহি পিনি মানে এই মানুহখিনি আহি পিনি আমাৰ ওপৰত মানে হেৰি কৰিছে আৰু অবজেকশ্যন কৰিছে মাৰিছোনে ছাৰ নাই কোনোৱে মৰা কৃষ্ণ মই দেহ পানী কচম